জানাইছো মোৰ অন্যটি ভিডিঅলৈ। আজি মই এতিয়া যাব ওলাইছো অঙ্গনবাদী বাইদেউ ঘৰলৈ। কস্তুৰীৰ কিবা চাউল দিছে বোলে, সেইকাৰণে লৈ আনো। বা বিশ বৌদসলেও আহিলো, এতিয়া বৌকো লগত লৈ যাওঁ। বৌ মানে ল'ৰাটোৰ চাউল পায়, সেইকাৰণে দুজনে যাওঁ আমি। থাক দেই কস্তুৰী। অঁ অঁ কোনটো মন ওপৰত ল'ৰাজনে উঠি আম পাৰি আছে, এয়া চাওকচোন মন ওপৰত। এইফালে এজন ল'ৰাই আম বুটলি আছে। বৰমাৰ লগত গৈ ভাল লাগিছে। অংগনবাদীৰ বাইদেউ ঘৰ পালোহি। কিমান কেজি হল? 16 কেজি 200 গ্ৰাম। এইফালে বৌয়ে পুৰা চাউল লৈ আছে। চাওক কৰোণাৰ ভেকচিন লৈ পিনি পুৰা বেচেৰা জ্বৰত মানে পৰি আছে। শুয়ে আছিলে, এতিয়া 5টা বাজি গ'ল গধূলি, কিন্তু এতিয়ালৈকে শুয়ে আছিলে। মই গালি দি দি উঠালোঁ, পুৰা জ্বৰ আৰু মাথা বিষ হৈ আছে। চাওকচোন চেহেৰা। যোৱাকালি সন্ধিয়া লৈছিলে বেজীটো, তাৰপিছত মাজ ৰাতিপুৱা উঠিলে আৰু জ্বৰটো। ৰাতিপুৱাটো একদম তামাম জ্বৰ মাথা বিষ, এতিয়া সন্ধিয়া হৈ গ'ল। জ্বৰটো বাৰু গুচিছে, কিন্তু মাথাটো কামুৰি আছে আৰু, বাকী চব ঠিকে আছে। গা বিষ, হাত বিষ একো নাই। এইফালে চাওক কস্তুৰীয়ে কি ধুনীয়াকৈ লিখি আছে বৰ্ডত, একদম মানে কি ক'ম আৰু। আৰু এইফালে মামায়ে কস্তুৰীক, কস্তুৰীৰ মামায়ে মানে কস্তুৰীক ABCD শিকাই আছে লিখিবলৈ। কস্তুৰীয়ে পুৰা লিখি আছে আৰু। এতিয়া ভাত পানী খাই ৰেডি হ'ল, আৰু এতিয়া ভাবিলোঁ ভিডিঅ' অকণমান কৰোঁ নেকি বুলি। এয়া কস্তুৰী চাওক, মোক চাই চাই পুৰা বিস্কুট খাই আছে। হাই হাই। এইটো পানী বটল আনি দিলোঁ, আগৰ এটা আছে ষ্টীলৰ, এইটো ষ্টীলৰ পানী খোৱালে ভাল, কিন্তু কস্তুৰীয়ে খাই বেয়া পায়। এটা চেনিটাইজো আনিলোঁ। মেইন কথা, এতিয়া আপোনালোকক মই এটা বস্তু দেখাওঁ, মানে চাওক আপোনালোকৰ মৰমৰ মনোজ ভাই, মানে দুজন ছাবস্ক্ৰাইবাৰে আনি দিছিলে চিলাপথাৰ পৰা। বহুত ভাল লাগিছে, কাৰণ আপোন মানুহজনৰ যদি কিবা এটা বস্তু আহে ভালেই লাগে। এতিয়া মই ফটো ফ্ৰেমখন বেৰত ধুনীয়াকৈ মানে সজাব লাগিব, মানে লগাই দিম। কেনেকুৱা এইখিনি কি পেলালি? বাহিৰত পেলাই আছেগে, চাওক কস্তুৰী বাহিৰত সৰুৱে পেলাই আছে উঠাই উঠাই। ভাল ছোৱালী দেই, পেলাই বুলি আকৌ উঠাই পেলাই আছে, ভাল ছোৱালী। এয়া চাওক কস্তুৰীৰ কাৰণে ছাবস্ক্ৰাইবে কি কি আনি দিছে, ইমান মৰম কস্তুৰীলে। এয়া ৰসগোল্লা। বহুত দিনে হ'ল, মানে 10-15 দিন মানে হ'ল চাগে ভিডিঅ' বনোৱা নাই। ভাবিছোঁ আজি অলপ ভিডিঅ'টো কৰোঁ, সেইকাৰণে কেমেৰাটো হাতত ল'লোঁ। আৰু আজি আমাৰ ঘৰত আহিছে হাঁহ খাবলৈ এয়া নাৰায়ণ ভাই, আপোনালোকৰ মৰমৰ। এইটো চিনি পায়ে আৰু মনোজ ভাইক, এয়া এতিয়া নতুনকৈ ইউটিউব চেনেলৰ মানে মালিক, মালিক বুলি ক'ব পাৰি আৰু, মানে বহুত মানে বহুত কম সময়তে মানে মানুহে আদৰি লৈছে আৰু বহুত মৰম দিছে। সেয়ে কি ক'ব বিচাৰিছে, ঘপকে কথা নোলোৱা হৈ গৈছে, মানে নতুন নতুন ইউটিউবাৰ হৈছেতো, এইকাৰণে হয়তো অলপ ময়ো একেই, মোৰ নতুনে হয় হলেও আৰু মানে প্ৰশ্ন কৰা কাৰণে অলপ অকস্মাত কথাটো ওলোৱা নাই এতিয়া, লাহে লাহে ওলাবগে আৰু ন। বন্ধুসকল, যিহেতু ময়ো নতুন, আমাৰ জোনমণিও নতুন, যিহেতু আমাৰ দুজনৰে কথাটো কোৱাত অকণমান অসুবিধা হয়, আমি নতুন যিহেতু কথা ক'ব নোৱাৰো, লাজ কৰোঁ। কিন্তু লাহে লাহে দুজনে চেষ্টা কৰি গৈ থাকিম আপোনালোকে মৰম দিব। ঠিক কম সময়তে মোকো অকণমান ভালেখিনি মৰম দিছে, ঠিক এনেকৈ জোনমণিকো মৰম দিব বুলি ময়ো বহুত কিবা আশা কৰিছোঁ। সেনেকে আমি দুজন আগবাঢ়ি গৈ থাকিম। ইফালে শিৱানীও আহি গ'ল আমাৰ ঘৰত, মানে হাঁহ খাবলৈ মাতিছিলোঁ। এতিয়া হাঁহ খাবলৈ মাতিছে যেতিয়া কামটো কৰিব লাগিবই। এতিয়া হাঁহ খাই কেনেকুৱা লাগে? হাঁহ মাংস খাই আজিলৈকে খাই পোৱা নাই দেই, এই জন্মৰ পৰা আজিলৈকে পোৱা নাই। আজি ফাৰ্ষ্ট টাইম খাই কেনেকুৱা লাগে কমেণ্ট দিব লাগিব। কিন্তু মই আপোনালোকক দেখাইছো শিৱানীয়ে ফাৰ্ষ্ট টাইম হাঁহ খাব। এইফালে পুৰা হাঁহ চাফা কৰা হৈছে, পাখিবিলাক এটা চাফা কৰা হ'ল আৰু অলপ অলপ আছে, আৰু এইফালে এটা গুচাই আছে। কেতিয়া খাবলৈ পাম জানো, 1টামান বাজিলেই। মাতিছিলোঁ 10টামান বজাত,
ইমান আহিছে দেরিকে ইমান দেরিকেলে হল ট্রেফিক জামত ফসি আছিল তেনালি পাহাড়ত তেনালিত ট্রেনখন মানে বহুত দীঘল আছিল ন আহোঁতে মানে ভাল গাড়ী আহিছে যে সেইকাৰণে মানে পাৰ হ'ব পৰা নাছিলো নারায়ণ আর এইবিল মাংস কাটা কস্তুরি দেখাই আছে না কস্তুরি কি খাই আছে এইটো ললিপপ এয়া শিবানী এতিয়া খাই আছে প্রথম হা মাংস ন মনোজ ভাই মানে বহুত ধুনীয়াকে বনাব পাৰে আগৰ পৰা ফেমাস যেহেতু বনোৱা কিন্তু মানে নক আৰু কি কম আৰু এবাৰ মই খাই চাও কেনেকুৱা লাগিছে খাই লৈ কিনে খাব বহুত মজা লাগিছে মানে নিজে বনাই নিজে তারিফ করছো আর।